স্বাগতম জনাইছোঁ মোৰ চেনেল কুইক নলেজ ট্ৰান্সফাৰলৈ। আজি আমি আলোচনা কৰিম এক বিশেষ জ্ঞানৰ ওপৰত, যিটো জ্ঞান আজিলৈকে কোনেও শ্বেয়াৰ কৰা নাই। ধৈৰ্য ধৰি আপোনালোকে ভিডিঅ'টো গোটেইখিনি চাব বুলি আশা কৰিলোঁ। আজি আমি শিকিব পাৰিম বিশেষ এটা বস্তু, যিটো বস্তু আজিলৈকে কোনেও শ্বেয়াৰ কৰা নাই। তো চাই থাকক, মোৰ ফুল ভিডিঅ'টো চাই থাকক, তেতিয়াহ'লে চাব পাৰিব আপোনালোকে। চাওক, আমি ফাৰ্ষ্টত কৈ লৈছোঁ, এই ভিডিঅ'টো হৈছে সেইবোৰ মানুহৰ কাৰণে যিবোৰে নতুন নতুন NSDLৰ ব্ৰাঞ্চ লৈছে, কিন্তু তেখেতসকলে নাজানে যে পান কাৰ্ড কেনেকৈ এপ্লাই কৰিব লাগে বা তাৰ প্ৰচেছখিনি কেনেকুৱা, বা নতুন পান কাৰ্ড কেনেকুৱা কাৰেকশ্যন আহিলে কেনেকুৱাকৈ কৰিব লাগে, সেইবোৰ নাজানে। আজি শিকিব পাৰিব গোটেইখিনি বস্তু। নতুন পান কাৰ্ড কেনেকৈ এপ্লাই কৰা হয় আৰু কাৰেকশ্যন কেনেকৈ কৰা হয়। তাৰপিছত আপোনাৰ ৰিপ্ৰিণ্ট, কোনোবাৰ পেন কাৰ্ড যদি হেৰাই গৈছে, ৰিপ্ৰিণ্ট কেনেকৈ দিয়া হয়। ফাৰ্ষ্টত লাগিব আমাৰ তিনিটা ছফ্টৱেৰ, NSDL SS ইউজাৰ, আৰু লাগিব SSPFU, আৰু লাগিব স্কেনিং এণ্ড ক্ৰপিং। তিনিটা এপছ আমি ইনষ্টল কৰিব লাগিব। তিনিটা এপছ ইনষ্টল কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট যাব লাগিব গুগল ক্ৰোমছ ব্ৰাউজাৰত। আগতীয়াকৈ জনাই থৈছোঁ, যদি আপোনালোকে মোৰ চেনেলত নতুন, তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো মোৰ চেনেলত আপোনালোকে চাব পাৰিব কম্পিউটাৰৰ কিছুমান বিশেষ জ্ঞান, যিবোৰ জ্ঞান আজিলৈকে কোনেও শ্বেয়াৰ কৰা নাই। তো ধৈৰ্য ধৰি চাই থাকক এইখিনি ভিডিঅ'। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ বিশেষ ভিডিঅ'টো আছিল পেন কাৰ্ড কেনেকৈ এপ্লাই কৰা হয় এটা ব্ৰাঞ্চৰ পৰা। তো চাই থাকক। ফাৰ্ষ্টত আপোনালোকে যাব লাগিব গুগল ক্ৰোমছ ব্ৰাউজাৰ, বা যিকোনো ইণ্টাৰনেট ব্ৰাউজাৰ হ'লেই হ'ব। তো মই গুগল ক্ৰোম ব্ৰাউজাৰত যাম। ফাৰ্ষ্টত ইয়াতে লিখিম NSDL লগইন মেনেজাৰ। তো চাওক, আহি গৈছে NSDL লগইন মেনেজাৰ। আমি তাৰপিছত যাম ইয়াৰ পৰা ফাৰ্ষ্ট ষ্টেপ যোনটো আছে লগইন মেনেজাৰ NSDLত যোৱাৰ পিছত নতুন এটা পেজ অ'পেন হ'ব। তাতে লাগিব আমাৰ ব্ৰাঞ্চ কোড। মোৰ ব্ৰাঞ্চ কোডটো মই দি দিছোঁ। এতিয়া মই টাইপ কৰিম পাছৱৰ্ড। তাৰপিছত টাইপ কৰিম কেপচাটো। এতিয়া চাওক, আপোনালোকৰ ব্ৰাঞ্চ কোড, যিটো ব্ৰাঞ্চ কোড আছে সেইটো টাইপ কৰিব। মই টাইপ কৰিছোঁ মোৰ ব্ৰাঞ্চ কোড। লগইন হৈ গৈছে মোৰ ব্ৰাঞ্চ কোড, মোৰ ব্ৰাঞ্চটো লগইন হৈ গৈছে। ইয়াৰ পৰা আমি ডাইৰেক্ট যাম ইয়াতে একচেপ্টেঞ্চ। চাওক, ইয়াতে বহুতকেইটা ষ্টেপ আছে: হোম, ৰিপৰ্ট, ভিউ, নন একচেপ্টেঞ্চ, ইউজাৰ এডমিনিষ্ট্ৰেশ্যন, ভিউ কাৰিকুলাৰ, ৰেজিষ্টাৰ নন মেচিন, লগ অফ। এতিয়া আছে ব্ৰাঞ্চ পাৰফৰ্মেঞ্চ, ট্ৰেক এপ্লিকেশ্যন, ছিষ্টেম স্পেচিফিক, টিউটৰিয়েল এণ্ড ভিডিঅ', কুৱেৰি, কমপ্লেইণ্ট, ছাজেশ্যন, কণ্টেক্ট ডিটেইলছ, ফেক্ট। এতিয়া আমি যাম ইয়াৰ পৰা একচেপ্টেঞ্চ। তাতে যিহেতু আমি ফাৰ্ষ্টত নতুন পান এপ্লাই কৰিম, তাৰ কাৰণে আমাৰ ফাৰ্ষ্টত যাব লাগিব। চাওক, এইটো ইণ্ডিয়ানৰ কাৰণে এইটো আছে, আৰু ফৰেনাৰৰ কাৰণে এইটো আছে। তো আমি ইণ্ডিয়ানৰ পান কাৰ্ড এটা এপ্লাই কৰিম। এতিয়া চাওক, নতুন পেজ লগইন হৈ গৈছে। নতুন পেজ লগইন হোৱাৰ পিছত ইয়াতে ফাৰ্ষ্টত চিলেক্ট কৰিব লাগিব কেটেগৰী, কোনটো কেটেগৰীৰ হয়। চাওক, যেনেকুৱা
ফাৰ্মৰ পেন হ'লে বেলেগ হ'ব, কোম্পানীৰ পেন কাৰ্ড হ'লে বেলেগ হ'ব, মানুহৰ হ'লে বেলেগ হ'ব, বা যিকোনো কোম্পানীৰ হ'লে বেলেগ হ'ব, ট্ৰাষ্টৰ আছে, লোকেল অথৰিটি আছে, গভৰ্ণমেণ্টৰ পেন কাৰ্ড হ'লে বেলেগ হ'ব। যদি মানুহৰ পেন কাৰ্ড বনাব লাগে তেতিয়াহ'লে আপোনাৰ ছিলেক্ট কৰিব লাগিব ইণ্ডিভিজুৱেল। তাৰপিছত চাওক বেলেগতকৈ কিন্তু পেন কাৰ্ডত অলপ উল্টা থাকে। পেন কাৰ্ডত আপোনালোকে লাষ্ট নেমটো ফাৰ্ষ্টত লিখিব লাগিব আৰু ফাৰ্ষ্ট নেমটো ইয়াতে লিখিব লাগিব আৰু মিডিল নেমটো ইয়াতে হ'ব। ইয়াতে আমি গোটেইখিনি নাম ফাৰ্ষ্টৰ পৰা লাষ্টত শুদ্ধকাৰে লিখিব লাগিব, যোনটো নাম আমাৰ পান কাৰ্ডত আহিব। নেক্সট ইয়াত দুটা অপশ্যন আছে, ৱেডাৰ মাদাৰ ইজ ছিংগল পেৰেণ্ট এণ্ড ইউ উইচ টু এপ্লাই ফৰ পেন, মানে যদি কোনোবাই দেউতাৰ নহয় মায়েৰে সৈতে থাকে তেনেহ'লে সেইটো হ'ব য়েছ, আৰু যদি নাথাকে দেউতাৰে সৈতে থাকে তেতিয়াহ'লে ন' হ'ব। ইয়াতে লিখিব লাগিব দেউতাৰ, যদি পেন কাৰ্ডত দেউতাৰ নাম আনিব খোজে, আৰু যদি ছিংগল ফেমিলি হয় মাৰে সৈতে থাকে তেতিয়াহ'লে ইয়াতে মাৰ নাম লিখিব লাগিব। তাৰপিছত ইয়াতে ভৰাব লাগিব ISD কোড, তাৰপিছত আপোনাৰ ইয়াতে ভৰাব লাগিব STD কোড, তাৰপিছত হ'ব টেলিফোন নম্বৰ, তাৰপিছত ইয়াতে দিব লাগিব ইমেইল ID, দিয়াৰ পিছত তাৰপিছত লিখিব লাগিব এড্ৰেছ অফ কমিউনিকেশ্যন, মানে কোনটো ষ্টেটৰ আমি বনাম সেইটো ষ্টেট ছিলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াতে আহিব পান কাৰ্ড ডিছপেচ ষ্টেট, যোনটো ষ্টেটৰ ছিলেক্ট কৰিব সেইটো ষ্টেট আহিব। তাৰপিছত ছিলেক্ট কৰিব লাগিব RA এড্ৰেছ, মানে ৰেচিডেঞ্চি এড্ৰেছ। তো ইয়াতে তাৰপিছত আপোনাৰ প্ৰুফ অফ আইডেণ্টিটি, মানে পান কাৰ্ড বনাব হ'লে 3টা প্ৰুফ দিব লাগে, প্ৰুফ অফ আইডেণ্টিটি আৰু হ'ল প্ৰুফ অফ এড্ৰেছ আৰু এটা লাগিব প্ৰুফ অফ বাৰ্থ, 3টা প্ৰুফ লাগিব। এতিয়া প্ৰচেছিং ফিজখিনি আহি যাব। তাৰপিছত ইয়াৰ পৰা ডাইৰেক্ট দিব লাগিব, ছিলেক্ট কৰিব লাগিব ইণ্ডিয়ান চিটিজেন ছিলেক্ট কৰাৰ পিছত ইয়াত আহি যাব ষ্টেট, কোনটো ষ্টেটৰ বনাই আছে সেইটো ষ্টেট ছিলেক্ট কৰাৰ পিছত ডাইৰেক্ট আহি যাব তাৰ যিকেইটা ডিষ্ট্ৰিক্ট থাকে গোটেইখিনি ডিষ্ট্ৰিক্ট আহি যাব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব, ছিলেক্ট কৰাৰ পিছত এতিয়া ডাইৰেক্ট আহি যাব ITO ৱাৰ্ড বৰপেটা ৰুট, যোনটো ৱাৰ্ড আছে ৱাৰ্ড আহি যাব। তাৰপিছত প্ৰচেছিং মাৰিব লাগিব, প্ৰচেছিং মাৰিলে আমাৰ ৰিচিপ্ট জেনেৰেট হৈ যাব। তো ৰিচিপ্ট জেনেৰেটলৈকে কাম হৈ গ'ল, এইখিনি কাম থাকে NSDL লগইন মেনেজাৰৰ। নেক্সট থাকিব 3টা ID থাকিব বেক অফিচৰ পৰা ভেৰিফাই কৰিব লাগিব, ভেৰিফাইৰ 3টা ID থাকে তাতে 3টা IDৰ চাওক। তো ভিডিঅ'টো ভাল লাগিছে বুলি যদি তেনেহ'লে শ্বেয়াৰ কৰিব, ভিডিঅ'টো যদি ভাল লাগে শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলত নতুন আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ জনাইছোঁ ভিডিঅ'টো গোটেইখিনি চোৱাৰ কাৰণে।